Hello students, welcome to Gyanam Tuition. Jodi tumi class 10 or student ba class 11 ba 12 or science or student, then you are in the right platform. আমি আমাৰ এই চেনেলটো ষ্টাৰ্ট কৰিছিলো কোভিড পেণ্ডামিকৰ সময়ত যাতে আমি ষ্টুডেণ্টসকলক সহায় কৰিব পাৰো তেওঁলোকৰ পঢ়াবিলাক ৰৈ নোযোৱাত যাতে ঘৰৰ পৰা ঘৰতে পঢ়ি তেওঁলোকে আগবাঢ়ি গৈ থাকিব পাৰে আৰু এতিয়াও আমি আমাৰ ইউটিউব চেনেলটোৰ যোগেৰে ক্লাছ 10 ৰ ম্যাথমেটিক্স আৰু জেনাৰেল সায়েন্সৰ ক্লাছবিলাক আগবঢ়াও লগতে ক্লাছ 11 আৰু 12 ৰ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি আৰু ম্যাথমেটিক্সৰ বিভিন্ন টপিকবিলাক ডিসকাস কৰি থাকো গতিকে যদিহে তুমি ক্লাছ 10 ৰ ষ্টুডেণ্ট বা 11 বা 12 ৰ সায়েন্সৰ ষ্টুডেণ্ট দেন মই তোমাক সাজেষ্ট কৰিম যে তুমি এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখা যাতে আমি নতুন ভিডিও দিয়াৰ লগে লগে তাৰ নটিফিকেশন তুমি পাই যোৱা আৰু তাৰোপৰি আমি তোমালোকৰ বাবে লাইভ টিউটোৰিয়েল ক্লাছ আগবঢ়াও য'ত আমি তোমালোকৰ সম্পূৰ্ণ পাঠ্যক্ৰম লাইভ তোমালোকৰ লগত ডিসকাস কৰো য'ত তোমালোকে লাইভ ইন্টাৰেকশন আমাৰ লগত কৰিব পাৰা যিবিলাক ক্লাছৰ যোগেৰে তোমালোকে টিউচনলৈ অহা যোৱা কৰাৰ সময়খিনি বচাই সেইখিনি তোমালোকৰ সেলফ ষ্টাডিজত খটুৱাব পাৰা তাৰোপৰি যদি তুমি আসামিজ মিডিয়ামৰ পৰা ইংলিশ মিডিয়ামলৈ কনভাৰ্ট হৈছা তেতিয়াহলে তোমাৰ কাৰণে আৰু ভাল খবৰ কাৰণ আমি যদিও ইংলিশ মিডিয়ামৰ কাৰণে পঢ়াও আমি সকলোবিলাক এক্সপ্লেনেশন আসামিজত কৰো আৰু তাৰ লগতে যদি তুমি পঢ়াবিলাক পাহৰি যোৱা এই ধৰা সাৰে ক্লাছত শিকোৱা কথাবিলাক তুমি পাছত ৰিভিজন কৰোতে তোমাৰ মনত পৰা নাই কনসেপ্টবিলাক সো সেই ক্ষেত্ৰত সহায় কৰিবৰ বাবে আমি তোমালোকক প্ৰত্যেকটো লাইভ ক্লাছৰ ৰেকৰ্ডেড ফৰ্মত তোমালোকলৈ আগবঢ়াও যাতে তোমালোকে পিছত যেতিয়া ইচ্ছা কৰা যেতিয়া প্ৰয়োজন হয় তেতিয়া তোমালোকে যিকোনো টপিক ৰিভিজন কৰিব পাৰা আৰু তাৰ উপৰিও আমাৰ ক্লাছ 10 ৰ ষ্টুডেণ্ট সকলৰ বাবে এক্সক্লুসিভলি বিশেষভাৱে আমি আমাৰ জ্ঞানম টিউচন এপটোতে একেবাৰে এটা সীমিত খৰচত গোটেই জেনাৰেল সায়েন্সৰ কোৰ্সটো উপলব্ধ কৰি ৰাখিছো আৰু সেই কোৰ্সটো তেনেকৈ আমাৰ প্লে ষ্টৰৰ পৰা এপটো ইনষ্টল কৰি ষ্টুডেণ্ট সকলে পাৰচেজ কৰিব পাৰিব